হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই চ্যানেল। আশা কৰিছো সকলোৰে ভালে, মোৰো ভাল, কিন্তু বৰ ভাল নহয়। এনেও জানিছে অসমৰ পৰা ইমান দুখত আহিলোঁ, আকৌ যাম, খুব জলদি যাম। মোৰ যাওঁ যাওঁ লাগিলে, আহি পেলাই অকণো মনটো ভাল লাগি থকা নাই। ইমান মাহঁতলৈ মনত পৰিছে, দেউতালৈ মনত পৰিছে, বেচা দেউতা ইমান কান্দিছে আহোঁতে। ভিডিঅ' কৰাই নহ'লে কেনেকৈ কৰিম বাৰু, কওকচোন। কান্দি থাকিলে মানুহে ভিডিঅ' কৰিব পাৰে নি? আৰু মাইনাটোক সি কৰিলেহে কৰা, মই কান্দি মানে ভিডিঅ' কৰিম বাৰু, হয় সেইকাৰণে কৰাই নহ'লে আজি। তাৰপিছত আহি ঠিকছে, সেইদিনা যে ঠিকছে আহি যি শুলোঁ, মানে ঘৰটো চাফা কৰ চাফা কৰিবই লাগিব ন, ঘৰ সৰা মোচাটোতো কৰিবই লাগে। সৰা মোচা কৰি যি শুলোঁ একদম ৰাতি 11 বজাত সাৰ পাইছোঁ, তলত গৈ তাৰপিছত খাই আহিছোঁ। ভাল যে আমাৰ এখন খোলা থাকে অকণমান দেৰিলৈকে, তাই ইহঁতক অনাই নহ'লে সেইদিনা। তাকো কালি মই ইহঁতক আনি ছেটেল কৰি এতিয়া ঘৰটো চিজিল হৈছেহে। মোৰ ল'ৰা ছোৱালীকেইটাৰ কথা সুধি সুধি মানে থৈ দিয়া আকৌ, তোমালোক কিমান ডাঙৰ হৈ গ'লা কৈ দিয়া আকৌ। এই চাফ চাফ হ'ল, মই এতিয়া উলিয়াই দিম। অকণমান খালি স্কিনৰ অকণমান প্ৰব্লেম হৈছে, এতিয়া ডক্টৰৰ ওচৰলৈ নিব লাগিব সিহঁতক। বেলেগ বদমাছ হ'ল, বদমাছ ছোৱালীজনী কিমান ডাঙৰ হ'ল, তাই কিমান অকণমানি দেৰি থৈ গৈছিল, এতিয়া ইমান ডাঙৰ। মামা উলিয়াই দিওঁ ইহঁতক, কেনতে উলিয়াই দিওঁ, এইটো নোজোৰা হ'ল নহয় ইয়াত, জানেনে নোজোৰা হ'ল, এইটো ইমানে ডাঙৰ হৈ গ'ল। ইহঁতৰ কথা কি ক'ম, এজনী মাছ মোৰ মৰিলে, সেই পেটুৱা যে এজনী আছিলে যে, ৰঙা পেটুৱাজনী, তাই অকণমান মৰি থাকিলে, অহাৰ দুদিন আগত তাই মৰিছে। বেয়াই লাগে, সি মতা আছিলে, বেয়াই লাগে। এতিয়া কৰিম কি, উপায়তো নাই ন। আৰু তেওঁ যাক দি থৈ গৈছে, তেওঁ বহুত ভালকৈ ৰাখিছিলে, বহুত ভালকৈ ৰাখিছে। আহি পেলাই মানে মই কেতিয়াও যাওঁতেই অকণমান বেমাৰ হৈছিলে, এটা কথা মানিব লাগিব, তেওঁ ইমানেই বেছি মৰমত ৰাখিছে। আনকি কাছকেইটা মোৰ বেছিহে ফ্ৰেণ্ডলি হৈ গ'ল আগতকৈ, ইমানেই বেছি মানে মৰমত ৰাখিছে। সেইকাৰণে থেংকছ টু হিম, ইমান বেছি মানে সিমানকণ হেল্প কৰাৰ কাৰণে বহুত বহুত থেংক ইউ দেই সুৰজিত দাক, বহুত থেংক ইউ। মই কালি তাকে কৈছোঁ, ইমানখিনি বোলো আপুনি আমাৰ কাৰণে কৰিছে। তেওঁ বেয়া লাগিছে মানে মাছ এটা মৰাৰ কাৰণে, কিন্তু তাৰ মৰিব লগাই আছিলে, সি বহুত দিনৰ পৰা বেমাৰ হৈ আছিলে, তাৰ অকণমান শকতটো, সি বেছি শকত হৈ গৈছিলে যে। হ'ব আৰু যি হওক আৰু ন, উপায়তো নাই, কেতিয়াবা কিবা হৈ যায় আৰু বেয়া, কিন্তু সেইটো পজিটিভলি ল'লেই হৈ গ'ল। আৰু আপোনালোকৰ ইমান বেছি মৰম, মই মানে কি ক'ম, মই এইবোৰ ভাবি ভাবি দুখ লাগি আছে এইকেইদিন, একদম মন বহা নাই। ইমান বেছি মৰম, ইমান বেছি গিফ্টছ, মানে মোৰ এনেকুৱা লাগিছে যে মই একেবাৰে মইনো কি হয়, তথাপিতো ইমানখিনি মৰম কৰিছে। আৰু চবতকৈ বেয়া লাগিছে যে চবকে লগ নাপালোঁ, আৰু লগ কৰিবলৈ অহা মানুহকো মই লগ নাপালোঁ, তেওঁলোকক বহুত বহুত চৰি, কাৰণ যিহেতু টাইম বহুত কম আছিলে, ইফালে সিফালে ঘূৰোঁতে ঘূৰোঁতে মই কোনফালে চাম মান নিচিনা হৈ গ'ল মানে, সেনে বহুতক লগ পাব নোৱাৰিলোঁ। যিসকলক লগ পালোঁ, যিসকল মোক লগ কৰিবলৈ আহিলে, থেংক ইউ ছ' মাছ। মোৰ নিচিনা মানুহ এজনী আপোনালোকে লগ কৰিবলৈ আহিলে, সেইটোৱে মোৰ কাৰণে বহুত। আপোনালোকে মোক মৰম দিয়ক, এনেকৈ মৰম দিলেই মোৰ কাৰণে বহুত। এইকেইটা ওপৰত থোৱাই নাই, চব হেৰি কৰিলোঁ, খালী কৰি দিলোঁ, কিন্তু ওপৰত মানে সেই ওপৰ আলমাৰিত থৈ দিম যে, সেইবোৰ থোৱাই নাই এতিয়া। আৰু এইকেইটা দুটাটো ভিতৰতে আছে, ঘৰটো চব চিজিল কৰি দিছোঁ, এইবোৰ কাপোৰ কানি ধুই, সেইফালে কাপোৰ কানি ধুই চব তেনেকৈয়ে থৈ দিছোঁ। ঘৰ সৰা মোচা মানে সেইবোৰতো আহিয়ে কৰিলোঁহি মই, আকৌ আজি কৰিব লাগিব। চাওক কিমান ডাঙৰ হ'ল যে, মোৰ হাতখনো সমান। অ' শুনো, কিমান ডাঙৰ হ'ল কৈ দিয়া আকৌ, তোমালোক কিমান ডাঙৰ হ'লা, ইমান ডাঙৰ হ'ল। এই ছোৱালীজনীও বহুত মানে, ইয়াক যিমানটো চাইজত এৰি থৈ গৈছিলোঁ, ছোৱালীজনী এতিয়া সিমান হ'ল। আৰু ই এক চাত মানে ভিডিঅ'ত কিমান দেখিছে নাজানো, মুখৰ আগৰ পৰা যে দেখিলে ভয় খাই যাব, কিন্তু অকণমানে স্কিনত যে প্ৰব্লেম হৈছে সিহঁতৰ, এনি টাইম পানীত থকা যে, ৰ'দ চ'দ পোৱা নাই এইকেইদিন, সেইকাৰণে অকণমান ডক্টৰৰ ওচৰলৈ নিব লাগিব এতিয়া। এইজনী বৰ দুষ্ট, বৰ কামোৰে এজনী, ঐ নেখা নেখাই নেখাই, ইউ আকৌ জীৱনটো বেক টু মাছ কাছ হৈ গ'ল আৰু, বেক টু নৰ্মেল লাইফ। এইকেইদিন একদম পুৰা লাক্সৰিয়াছ লাইফ জি আছিলোঁ ঘৰত, একদম আৰামৰ লাইফ এটা, কিন্তু ইয়ালৈ আহি এতিয়া আকৌ একে আগৰ নিচিনাই হৈ গ'ল আৰু নৰ্মেল। এই ছোৱালীজনী বাহিৰলৈ উলিয়াই নিম, চবতে কাচাপ কাচাপকৈ দিব। এয়া কি এইটো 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 মুখখন মিলিব, মুখখন
আমার সাফাই অভিযান চলিছে যাব দেই এজনী বৰ্ষাৰ বৰ্ষাৰ হলে মাহঁতে ইমান যে মুখখন মিলি আছে যে লাগে আকৌ তাইক এইটো গা ধুইছোঁ আকৌ আমি গা ধুইছোঁ গা ধুইছে আ দুষ্ট ইমান দুষ্ট মাইনাক কালি কামুৰিলে পালে পালে কৰিলোঁ পালে কুটকুটি জোকাই থাকি ভাল লাগে বহুদিন পানী থাকিলে যে কি বুলি কয় হেলুৱৈ অকণমান হেলুৱৈ হেলুৱৈ লাগিলে পাই চাফা নকৰিলোঁ যে খাই দিয়া হাই কৈ দিয়া আমি ভালে আছো তোমালোকৰ কথা কিমানে সুধি আছিলে কৈ দিয়া আমি ভালে আছো আমি গা ধুইছো মই সিহঁতৰ গাত বেটাডিন লগালো এইটো বেটাডিন এইটো বেটাডিন সিহঁতৰ মানে শ্বেলৰ কাৰণে ভাল বুলি কয় এইবোৰ ৱাই পাইট স্পট আহে যে সেইটো কাৰণে ভাল বুলি কয় আৰু বজাৰ কৰা আমাৰ হোৱাই নাই মানে খোৱা বস্তু একো নাই নহয় একোৱেই নাই খাবলৈ মানে সেইকাৰণে বোলো আজিহে যাম আৰু কাৰণ এইকেইদিন মানে ভাগৰ মৰাই নাই মগজুত মোৰ মানে একেবাৰে কমপ্লিটলি চিজিল লগাগেই নাই বস্তুবোৰ সেইকাৰণে ভাবিছোঁ এতিয়া যাম বজাৰলৈ মাইনা কাম কাৰণ অফিচ নহয় আহি পাইছোঁ আমি ছানডে এই কালিৰ পৰা দেখোন অফিচে সেইকাৰণে যাবলৈ পৰা নাই এতিয়া ভাবিছোঁ মাইনাই কৈছে কোমল চাউলকে খাওঁ দিনত হয় উপায় কোমল চাউলকে খাওঁ ৰাতিহে এতিয়া বজাৰ কৰিবলৈ যাম ওলাই আমাৰ লাষ্ট ভিডিঅ'টো এডিটিং কৰি আছে মাইনাই এতিয়া মিউজিক বিচাৰি আছে হয়নে লাষ্ট ভিডিঅ' আমি ইয়াৰ পৰা আপলোড কৰিছোঁ মানে অসমৰ লাষ্ট ভিডিঅ'টো আমি ইয়ালৈ অহা ভিডিঅ'টো মই ভিডিঅ' কৰা নাই নহ'লে আমাৰ এখেতে যি কৰিলে কৰিলে আৰু কিনো ভিডিঅ' কৰিছে মানে দেউতাহঁতক নুলিয়ালে মানে সি ভালকে বজাৰ কৰিবলৈ আহিছোঁ এই দুদিন একেবাৰে ঘৰৰ পৰা ঘৰত খোৱাই নাই ঘৰত বস্তু আলু পিঁয়াজলৈকে একোডাল নাই একেবাৰে আজিহে ওলাই আহিছোঁ সময়ে নাপাওঁ ন অঁ চাউল দাইলহে আছে অকল একো নাছিলে যে আজি সেইকাৰণে বজাৰ চজাৰ কৰিবলৈ ওলাই আহিছোঁ এইকেইদিন আৰু ঘৰ চাফা কৰা মোৰ ঘৰৰ জঞ্জাল মাৰোঁতে মাৰোঁতে সেই খোৱা নাইকি ইটো ওলাইছে সিটো ওলাইছে আজি লাষ্ট এই বেগগাল ওপৰত ভৰালোঁ এতিয়া পোৱালিকেইটাকো খানা দি থৈ আহিলোঁ সিহঁতকো খোৱা বোৱা আজিকালি খেলি মেলি হৈ গ'ল ন টাইমটো মই দেৰিকে দেৰিকে দিছিলোঁ সি সোনকালে সোনকালে দিলে সিহঁতক খোৱা বোৱা দি থৈ আহিছোঁ এতিয়া নিজৰ খোৱা যোগাৰ কৰোঁ এইকেইদিন বাহিৰত খাই খাই মোৰ একদম পেট বেয়া হৈ গৈছে ইমান পেটুৱা হৈছোঁ দেখিছে নাই মোৰ একদম আহি মোৰ কি অৱস্থা কৈ দেখোন জিন্সে সোমোৱা নাই মোৰ সোমোৱাই নাই পুৰণা মানে সেই আৰু ভাগৰটো মই লগাও মোৰ কিবা বহুত ভাগৰ ভাগৰ লাগি আছে মানে ঘৰ পৰা অহাৰ পিছত এয়া পুৰা ট্ৰেফিক জাম হৈ আছে আজি আহি গলো আমি মিড ভেলি মল আকৌ মিড ভেলি চিটি পাই গলো সি আমাৰ মৰমৰ গাড়ীখন বহু দিনৰ মূৰত উঠি আহিছোঁ মই মই গাড়ীখনত বহু দিনৰ মূৰত উঠি আহিছোঁ না আমি ডাংকিন ডনাট খাওঁ মই ডাংকিন ডনাট খাবা হ'ব ইয়াতে ফোন কিনিব লাগিব মই নতুনকৈ আৰু এটা কাণ ফুটালো এইটো ইয়াত দেখিছা নাই চব মানুহে মাস্ক পিন্ধি ঘূৰি ফুৰিছে আহিলে সদায় তাক ফাইভ ৰিংগিট লাগে কিয় লাগে কৈ দিওঁ নি তাইক ফাইভ ৰিংগিটো লাগে এই মুখা কিনিবৰ কাৰণে এইবিলাক বিটিএছ মই গাড়ীত লগাবৰ কাৰণে এনেকুৱা লওঁ এনেকে নাচি থাকিব কোনটো লওঁ কোৱা না মোক কোৱা কোনটো লওঁ
Okay. Do you want to go to the Goku? Yes, Goku. Goku is Naruto. This one is Naruto, right? Yeah. Goku pai galu. Yay, I'm so happy. Yes. Do you want to go to the Goku? Yes, Goku. Hey, Goku. Hey, Goku. Hey, Goku is bhal lagise, Naruto is beshi bhal lagise. Hey, Goku is beshi bhal lagise. My favorite bee. Jungkook and BTS. Hey, come here. Bazaar kori lao iti aalo. Handy lao, handy. Juice was confused hoye se. Ki juice ni bo, ki juice ni bo. Moi tole so. Pomegranate juice. Ek video. Aaj jami to khaam Korean hot chicken. Oi, ami hot. Aaj dekhon spicy noodles pura hot noodles, spicy noodles. I mean, dum hei ra challenge ta koi do paim. Kori suna agar ami spicy noodles challenge. Kino eito je mozali bo khai. Eito khai sulu jagami. Oh, eito no hoy belag ra khai sulu. Eito super hot nigi eito. Eito super hot hoy eito. Mozali bo no khai. Aaj ami dinner kha me do. Koi gol amar bazaar kori. Upa bazaar kori lami. Eita ghor le jaunge. Lemon juice khai khai. Aaj noodles khom ami. Tako Korean noodles. Korean noodles khaam. Etu doir morton. Moi mor hobdon morton buli koisu morton e hoy aro. Yat iman yogurt or bostu pae all doi doi bostu mane dher pae mane ki buli koy frozen yogurt pae tarpor ki ba ice cream yogurt yogurt or mane dher bostu pae yate. Dekho. Mane ya bostu bhorai ase garit. I got a ghat kham gaya mane ekdom mu bahirot khai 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 amoni lagise mane he ghat thakuteo thoka gidinu he mu bahirot khai thoka nisnai lagile mane luke jetia bonai de mu ghor bahirot khai thoka nisnai lage eta nije bonai khale he moja tu pam tetia he lagibo je ghat khaisu mu kosto koi bonaisu eti ami gokuk logam eru goku iman khong uthi ase gokutur maina gokuru kom iman khong uthi ase su ui ki hol iman khong uthi bale Mina favorite hai Goku. Angi Mina hai. Tumhare heita ho sila na Goku kaun galero? Heita ghoras hai. You, sab Goku. Heito. Logai dada dono ke. Nasi thegi ba. Thikas hai. Nai ma, beka hai. Aiyi ama Goku labi bol. Ma chips lai so, my favorite chips. Kya tumhare chips khao? Palop palop jola jola. Lagega lagega ni ba. Apna ekhon lagwa lagise ni ba. Ama heito khoye ka mane. সমান নহয় এনেকুৱা অকমান ঘৰৰ পৰা আহি দুখতে আমি এতিয়া ভাল লগা বস্তু কিনি ফুৰিছো বাচ্চা টাইপ নিজকে আমি হেৰি কৰি সান্তনা দি আছো দাদা আমাৰ দুখ লাগে থাকে হয় নকু লগাইছো মোক বিটিএছ কিনি দিছে লগাই দিছো বহুত দিনৰ পৰা কিনিবলৈ কৈ আহো এইটো কিমান দিনৰ পৰা কিনো কিনো গৈ আহো তোক কিনি নিদিয়া হয় নিদিয়ে মোক আজি দিলে যেনিবা তিনিটা কিনিলো কি আমাৰ ইয়াত লগাই দিলো Start. Vivini ka banaya se. Noodles to ako kenekwa tasty noodles. Maza no? Kiman jala? Bohut jala. Ek ida ek ida dekha. Ki kaise reason hai? Sashimi seeds to ase. Hori aru ki bolika tilor boga tilu se seeds to ase. Eru ka eru mone ki? Eru to mai. Zai june zito. Toh aru belang nahi kya? Kya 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 Chicken flavor. Chicken of pieces ase. Dekha na? Chicken of pieces ase. Meter. What? Hmm. Well. Very tasty. What is it? Tomorrow. Hmm. No. Mozano. No. Oh, palamar. To bulo miya siya. He bo ignore korok bi. Ita ati barda bazile moyo ho ekdom mane ki ba gatu bhal lagane monbu bhal lagane hosa ke pai ke din man sake mon son mu bhal lagi na thakibo ma dole phone korile aru mon tu beya lage deuta tu ji kandi se video ta ase dekhe dekh konda kinu moi nidu mon tu aru he beya lagibo o abisilu logai dim niki bulu etu video te nidu pai besa tu iman kandi se na hoy henda mane video korau no hole iman kandi se mon tu ekdom deuta gure kandile aru beya lage mon bur তেছন হব বা আকো জামে মই সকে জুলাইত যাব পাৰো অক্টোবৰ টু শিওৰ জামে নহলে মই জুলাইটো যাব পাৰো দে ঠিক নাই মানে 50% চান্সেছ আছে 50% নাই হে কাৰণে মই তে কোনিটো যাব লগা হলে গৈছে আমাৰ টেনশন নাই নহয় এতিয়া যেটো খুলিলে
আপোনালোকে টুরিজ নিউ টুরিজম খুলি দিলে ন ইয়াত আপোনালোকে আহিব যোনে আহে মোক কন্টেক্ট কৰিব মোক কিন্তু মেসেজ কৰিব দেই লগ নোৱাগে না যাব কোনো ঠিক আছে আজিলে আহিছোঁ তেনেহ'লে বাই বাই যেনেকৈ অসমৰ ভিডিঅ'বোৰ চালে এতিয়া মালেচিয়ালে ঘূৰি আহিলোঁ বুলি নোচোৱাকেনে থাকিব আকৌ চাব চালেহে ভিডিঅ'বোৰ বনাই ভাল লাগে যিহেতু মই এতিয়া এতিয়াবা ডেইলি ব্লগেই কৰিম সেইকাৰণে ডেইলি কিবা নহয় কিবা এক্সাইটিংটো হৈয়ে থাকিব নহ'লে মোৰ মাছ কাছকেইটাকে চাই থাকিব আৰু ঠিক আছে হ'ব আজিলৈ আহিছোঁ বাই বাই খুব জলদি আকৌ ক'ৰবাত ফুৰিবলৈ যাম আপোনালোকক ধুনীয়া ধুনীয়া জেগা দেখাম নতুন নতুন বস্তু দেখাম আজিলৈ আহিছোঁ বাই বাই লাভ ইউ অল